কুমনি হালরে তা মানে মোটা আহিল আহি পেলাই মই প্রগতির কথাটো কলা কল কারণে মূল ঠিকই আছে মই হুমা তাতে ট্রেনিং ললা ট্রেনিংত কিছুমান না জানা কথা জানা হলো আসলে খরচ কমে সেই বিষয়ে এখন বাজেট দিছি বাজেটের পরা অলপ হলো খরচ কমবা চেষ্টা করেছো আর পারিছো জানা নাছিল একাউন্টের বিষয়ে জানা হলো মোর হাজবেন্ডর মোরও দুটা একাউন্ট খুললো তার বাইরে এলআইসির বিষয়ে জানা নাছিল সেইখানে জানা হলো উইড্রল ফর্মত সহি করবা উইড্রল ফর্ম ফিল আপ করবা জানা নাছিল বা ডিপোজিট ফর্ম জানা নাছিল বা লাইফ ইন্সুরেন্সের বিষয়ে এই ইন্সুরেন্সের বিষয়ে বহুত জানা নাছিল বা জানিব হেনে সুবিধাও পোৱা নাছিল গতিকে এই তাইৰ পৰা বহুতখিনিয়ে শিকিছোঁ মানে মই আমাৰ যিটো মই প্ৰগতি আমাৰ কৃষি মিত্ৰ ভিগনন্দন চৌধুৰী তেওঁৰ নাম তেওঁ ছাৰ আহিছে আহিছে আমাৰ ইয়াতে তেওঁ তাৰমানে আমাক প্ৰথম চেল্ফ হেল্প গ্ৰুপবিলাকক গোট লগাইছে প্ৰশিক্ষণ দিছে যিটো ৰূপে কাৰ্ড বনোৱা হয় প্ৰথমতে সৰুকৈ জানো 330 টকা এটা আছে এটা 12 টকা আছে এতিয়া মই খুলিছোঁ আৰু আমাৰ ঘৰৰ পৰিয়ালবিলাককো বনাই দিছোঁ তেতিয়া মই উপকৃত হয় মই বুজি পালোঁ তাৰমানে আমি ৰূপে কাৰ্ড বনাৰ পিছত ল'ৰা হয়তো বাহিৰত পৰি থাকিলে হয়তো পইচা পাতি দিয়াৰ সুবিধা হয় মোৰ বৰ্তমান ল'ৰাটো বাহিৰত পঢ়ি আছে তেওঁক মই বেংকৰ পইচাটো ভৰাই দিওঁ তেওঁ ল'ৰাটো তাৰ পৰা ওলাই এটা মই সুবিধা বুজি পালোঁ উপকৃত হয় বুলি মই ভাবোঁ মই প্ৰগতিৰ পৰা মিত্ৰক লগ পাইছিলোঁ কিছিল মিত্ৰৰ পৰা আমি আত্মসহায়ক গোটৰ তেওঁলোকে আমাক আত্মসহায়ক গোটৰ বিষয়ে তাৰমানে বহুতখিনি দিহা পৰামৰ্শ দিব অহা বুলি জনোৱাত তেতিয়া আমি এই কিছিলৰ লগত আমি হেৰি কৰিলোঁ যোগাযোগ কৰিলোঁ পিছতে আমাক এপ্ৰিল মাহৰ 6 তাৰিখে কিছিল মিত্ৰ আহি আমাৰ লগত বহুখিনি কথা জনালে তাৰ আত্মসহায়ক গোট গঠন কিয় কৰিব লাগে তাৰপিছতে ধন আৰু সঞ্চয় বীমা আৰু এনেকুৱা তাৰমানে আমাৰ বহুখিনি কথাই তেওঁলোকে আমাৰ কিছিল মিত্ৰ আমাক জনাইছিলে প্ৰথমতে হেৰি লাগিছিল তাৰপিছত ভাল লাগছে কৰি মই ভালে পাইছোঁ মই খেলাতে হাঁহি উঠিছে কাৰণ কিয় মাইকী মানুহৰ খেলা খেলিব লাগে কিন্তু খেলাটো প্ৰথম খেলাতে ভাবিছিলোঁ কি মাইকী মানুহ কুটু কুটু খেলিব লাগে তাৰপিছত কুটুৰ বিষয়ে যেতিয়া বুজে ক'লা মানে খৰচ কমৰ কাৰণে আমাক খেলাখন দিছে তাৰপিছত ভালে লাগছে আমাৰ খেলে ব্যক্তিগত ডায়েৰী লিখিছিলোঁ কিন্তু ব্যক্তিগত ডায়েৰী লিখিলে কি লাভৱান হ'ম সেই কথাটো তাৰমানে ব্ৰেইনে ঢুকি পোৱা নাছিলে কিন্তু ট্ৰেইনিংটো লোৱাৰ পিছত এনে আন হৈছে মোৰ হাজবেণ্ডে 10,000 টকা ইনকাম কৰে তাৰ পৰা মই 1,000 টকা হ'লোঁ যেনেকৈ নহওক কি মই ৰাহি কৰিব লাগিব যি ভৱিষ্যত তাৰমানে মোৰ ল'ৰা ছোৱালীৰ কাৰণে সেই আছে মই সেই যি লাগিব সেই কথাটো তাৰমানে ট্ৰেইনিংটো লৈ মই বহুত উপলব্ধি কৰিছোঁ আৰু মোৰ লগতে যিহেতুকে ওচৰ চুবুৰীয়াৰ মাইকীবিলাকেও সেইটো কথা শিকি লয় তাৰ সেইটোৱে মোৰ অনুৰোধ ট্ৰেইনিং লৈ আমাক তাৰমানে কুট কুট খেলিব দিছে আৰু আমি অলপমান খেল ধেমালি আৰু জানিলোঁ আৰু আগতে নাজানা কথা আমি তাৰমানে বহুতখিনি জানিলোঁ